যিখন সংসাৰত পৰিবাৰৰ খেচ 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 নাথাকে জানিবা তাতে গণ্ডগোল আছে সেই সংসাৰৰ পৰিবাৰৰ কাৰোবাৰ লগত কৰেং মৰেং আছে হাঁহিছো বুজিছ হাঁহি থাকিলে হেনো ভয়ৰ চাপ নপৰে আমাৰ পত্নীবিলাকৰ অত্যাচাৰৰ পৰা মুক্তি পাবৰ কাৰণে এটা সংগঠন খুলিম। ভাবকচোন, নিজৰ মানুহজনীক সময়মতে চাহ একাপ ভাতকেইটা দিবৰ কাৰণে আপুনি এবাৰ ডাঙৰকে কওকচোন কি অৱস্থা হয়। ভাগাল লাগে, আজিতো হেনকি ভাগাল লাগা নাই। ডিউটিৰ সময়খিনি কেনকি গেল মই আকৌ ধৰিবই নল্লো। মা কচম, ডিউটিৰ সময়ত হাঁহি থাকোঁতে গেলাক মোৰ। ভৱিষ্যতে যদি এনকি ৰুমৰ ভিতৰত সোমাই আহা নহয় কুবে পিঠি ফালি পেলাম। হ'ব দিয়ক, ভুল হৈ গ'ল। মই কিয় আহিছিলো পাহৰিয়ে গ'লো নহয়। আপোনাৰ গালি শুনি চব খেলি মেলি হৈ গ'ল। মনত পৰিছে, আমাৰ ভাড়াঘৰত সাংঘাতিক ঘটনা এটা হৈছে। কি সাংঘাতিক ঘটনা হৈছে? কিবা এক্সিডেণ্ট না কাইজা? এই নহয়, হে আমাৰ ভাড়াঘৰত নতুন ভাড়াতীয়াক ভাড়া দিছে। ভাড়াতীয়াকটো ভাড়া দিবই, তাত কি সাংঘাতিক ঘটনা হয়? এ পুৰা কথাটো শুনি লওকচোন। এটা নাপিতক ঘৰ ভাড়া দিছে। কি? কাকুতি দে নাপিতক ঘৰ ভাড়া দিছি? বিয়া ভাল কাম কৰিছে দে। কি ভাল কাম কৰিছে? আপুনি আমাৰ এই ভাড়াঘৰৰ ষ্টেণ্ডাৰ্ডৰ কথা চিন্তা কৰকচোন। য'ত আপোনাৰ মোৰ নিচিনা মানুহ আছো তাত সেইবোৰ মানুহক ভাড়া দিছে, তাকো নাপিতক। এই ভাল হৈছি, বহুত ভাল হৈছি। নলি তোৰ সেই নাপিতোৰ দোকানৰ ওচৰত যাই লাগ পাতিব লাগে। এতিয়া ৰাতিপুৱাই ৰাতিপুৱাই যাই নাপিতোৰ ওচৰত দাঢ়ি চুলি কাটিব পাৰিম, ফেচ ৱাশ্ব কৰিব পাৰিম, আৰে ভাই চব ফ্ৰীতে কৰিব পাৰিম। আৰে ভাড়া ঘৰত এখিনি ফেচিলিটি পাবাই লাগিব। কাকতি দাক আৰু এটা কথা ক'ব লাগিব, এই ইস্ত্ৰী কৰা মানুহ এটাকো ঘৰ ভাড়া দিব লাগে, তেতিয়া আমাৰ বহুত প্ৰব্লেম চলভ হৈ যাব। আপোনাক কৈ লাভ নাই, আপুনি ষ্টেণ্ডাৰ্ডৰ কথা কি বুজি পাব? আপুনিতো সেই ৰিক্সাৱালা, ঠেলাৱালা, গাড়ী হেণ্ডিমেন সেইবিলাকৰ লগতে আপোনাৰ দিন ৰাত পাৰ হয়। মালিক খুৰাকে ডাইৰেক্ট কথাটো ক'ব লাগিব। এ মই যাওঁ দিয়ক। কিহু ষ্টেণ্ডাৰ্ড নাই, ফেচিলিটি যে পাইছোঁ সেইটোৱে ডাঙৰ কথা। ষ্টেণ্ডাৰ্ডৰ কথা ক'বাই নহ'ব। 37 আগুন ন গৈছো ৰব। 38 অব্ৰমণি আহক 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 আহক। 37 কি ব্যায়াম? মইতো সদায় ব্যায়াম কৰোঁ, ইমখা ব্যায়ামৰ কথা আজিলৈকে শুনা নাই। নুবুজিব বুজা নাই, নুবুজিব। এইবিলাক কৰিব, এইবিলাক কৰিলে কেতিয়াও বুঢ়ি নহয়, বুঢ়ি নোহোৱা ব্যায়াম। তাৰমানে মই এতিয়া যেনেকৈ আছো সেনেকৈ হৈ থাকিব, তেনেকুৱা হৈ থাকিব। নহয় একাউণ্ট, তাৰমানে কি জানা নাই, আমাৰ এখেতে কৈছে নহয়, যদি এনেকৈ হা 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 এনেকৈ যদি হাঁহি থাকে আৰু যদি প্ৰত্যেক দিনাখনে 10,000 খোজকাঢ়ে তেনেহ'লে বয়সে কেতিয়াও একদম হেঁচা মাৰি ধৰিব নোৱাৰে। কুচি ক'ব নৰং দে ইমখা কি ব্যায়াম, মইতো সদায় ৰামদেৱ কৰোঁ, সদায় খোজকাঢ়ো। এই এইবিলাক নকৰিলেও হ'ব বুজিছে নাই, এই ৰামদেৱ চামদেৱ নালাগে। এইবাৰ আপুনি এই হেমন্ত কাকতি কৰিব। হেমন্ত কাকতি, এইটো কি বস্তু? ৰামদেৱে কোৱাৰ কাৰণে ৰামদেৱ ব্যায়াম। এতিয়া আমাৰ এখেতে যিহেতু কৈছে, এইটো জানো হেমন্ত কাকতি ব্যায়াম নহ'ব। তই ঠিকে কৈছা, তই ঠিকে কৈছা, ময়ো ব্যায়াম কৰিম, ময়ো কেতিয়াও বুঢ়ী নহওঁ। কৰিব কৰিব, কিয় আহিলে কওকচোন, বিহুৰ কথা নুলিয়াব কিন্তু। নাই নাই, বিহুৰ কথা নহয় ঐ, কিৰণ শৰ্মাৰ ভাগিনাকৰ বিয়া, তোক মাতিছে না নাই সেইটোহে খবৰ কৰিব আহিছিলো। মাতিছে মাতিছে, কিয় নামাতিব, একেলগে যাম দে। ব্ৰহ্মণি, তাৰমানে আপুনি মোক হিয়াৰিছে? হাই নহয় ঐ, মই ব্যায়াম কৰি চাওঁ, তাৰমানে বিয়াৰ কাৰণে এসপ্তাহে বাকী আছে, একেলগে যাম দে। মাজতে আহি চব খেলি মেলি কৰি দিলে নহয়।
হিসাব তো কি আসলে পাহরি থাকিল নয় 995 হেরি আবেলি হলে দেখুন আকো 1000 খোজ কাহিব লাগিব বহুত দেরি হব এটা বা কথাটো কই লাভ নাই বুঝি না পাব মালিক খুড়াকে কথাটো কব লাগিব বুঝি পাব যেন লাগে ইয়াৰ অকল মোৰ ষ্টেণ্ডাৰ্ডৰ কথা জড়িত হৈ থকা নাই নহয় গোটেই ভাড়াঘৰৰ ষ্টেণ্ডাৰ্ডৰ কথা জড়িত হৈ আছে কিয় ভাড়াঘৰৰ অৰ্ডাৰকাৰী ভাড়াতীয়া এনেকৈ শান্তশিষ্ট হৈ ৰৈ আছো যে ভাগ্য ভাল ইয়াত কোনো ছোৱালী নাই নহ'লে তোৰ মতলব বৰ ভাল নহয় অ মালিক খুড়া তেনেকৈ নক'ব দেই মোৰ দৰে ল'ৰা গোটেই দেশখনত আপুনি টৰ্চ লাইট মাৰি বিচাৰিলেও কেইটামানহে পাব লাগিলে আপুনি মধ্য গৌৰমৰাত ফোন কৰি সুধি লওক মই কিমান আদৰ্শবান যুৱক গম পাই যাব হ'ব তোক চিনি পাবলৈ মোৰ বাকী আছে কি ক'ব লগা আছে ক এনেও মোৰ আজি অফিচৰ পাওঁতে দেৰিয়ে হ'ল তই কি বুজিবি তই কি বুজিবি মানে তোকতো মই ঘণ্টিতে নধৰোঁ তই বুজ নুবুজ মোৰ কি আহে যায় এওঁকতো ঘণ্টিত ধৰোঁ এওঁটো বুজি পাব লাগে এওঁ ক'ব অফিচত ইমান দেৰি কাৰ লগত লেকচাৰ মাৰি আছিল আই কি ক'ব লগা আছে ক মানে কথাটো অলপ ছিৰিয়াছ আপুনি অলপ দকৈ ভাবিব তেৰিকা কিনো আংমাং বকি আছো কথাটো যদি ছিৰিয়াছ যদি দকৈ ভাবিব লাগে মই ছিৰিয়াছ হৈ দকৈ ভাবিম এতিয়া তই ক মানে আমিবোৰ এই ভাড়াঘৰতে থাকোঁ নহয় জানো ভাড়াঘৰটোৰ গোটেই অঞ্চলতে এটা সন্মান আছে অকল অঞ্চলত কিয় গোটেই অসমখনতে আছে অসমৰ ক'ৰ ক'ৰ মানুহ ইয়ালৈ আহিছে গৈছে গৈতো তেওঁলোকে কৈছে চাগে গুৱাহাটীত ভাড়াঘৰ মানে কেৱল এই হেমন্ত কাকতিৰ ভাড়াঘৰ ঐ থাইলেণ্ড মাগুৰ তই মোক কথাকাৰ সঁচাকৈ কৈছ নে তই মোক তোষামোদ কৰিছ মালিক খুড়া মই আপোনাক এই ভাড়াঘৰৰ ষ্টেণ্ডাৰ্ড এটাৰ অনুভৱ জাগ্ৰত কৰিব খুজিছোঁ বেটা তাৰ জাগ্ৰত তাৰ অনুভৱ এই তোৰ দেখোন কথাৰ আজি ষ্টেণ্ডাৰ্ড অলপ হাই হৈ গৈছে মই কোৱা নাই জানো মই এজন জিনিয়াছ যুৱক হ'ব কি ক'ব লগা আছে জল্দি ক মোৰ দেৰি হৈছে কিন্তু আপুনি এই বেয়া কামটো কিয় কৰিলে বেয়া কাম কি বেয়া কাম এই নাপিতটোক আপুনি এই ভাড়াঘৰত ভাড়া দি গোটেই ভাড়াঘৰৰ ষ্টেণ্ডাৰ্ডটো কিয় নাইকিয়া কৰি দিলে আচ্ছা তাৰমানে কথা সেইটো নাপিতক ঘৰ ভাড়া দি মই মোৰ ভাড়াঘৰৰ ষ্টেণ্ডাৰ্ডটো তললৈ নমালো তোৰ মগজুৱে সেইখিনিয়ে দুখী পাব এই তোৰ দৰে পঢ়া শুনা নকৰি লাফাংগাগিৰি কৰি ফুৰাতকৈ এই নাপিত বহুত গুণেই ওপৰত অন্ততঃ দিনটো ক'তো ফটো আমি কৰি ঘূৰি নুফুৰে দুখন হাতেৰে কাম কৰি দুপইচা উপাৰ্জন কৰে নিজেও খায় ঘৰখনকো খুৱায় কামক সদায় সন্মান কৰিব জানিব লাগে ইয়াক ডিগনিটি অৱ লেবাৰ বুলি কয় তোক কৈ কি লাভ আছে মাথাত মাল থাকিলে দেৰি হোৱাৰ কাৰণে মই এতিয়া এওঁৰ গালি খাব লাগিব আৰা আহিলো পইচা নাই ইয়াত ষ্টেণ্ডাৰ্ড শব্দটোৰ মূল্য কোনেও বুজি নাপাব যি নহওক এই নাপিতটোক ইয়াৰ পৰা খেদিবই লাগিব দেৰিকে আহি ঘৰ সোমাব আহিয়ে চাহৰ ফৰমাইছ কৈছো নহয় এইবোৰ অফিচত কি কৰি থাকে মই নাজানো বুলি ভাবিছে অকল মাইকী মানুহকেইজনীৰ সন্মুখত চাগে লেকচাৰ মাৰি থাকে কৈছো নহয় বাইছশ 55 হৈছিল 10,000 কমপ্লিট হ'বলৈ দেখোন বহুত বাকী আছে আৰু এখেত আহি সোমোৱাৰ লগে লগে হাঁহিটো বন্ধ হৈ গ'ল কৈছো নহয় নাই নাই এই কথাই কথা নহয় চব চলি থাকিব লাগিব চব চলাই যাব লাগিব নহ'লে দিগদাৰি আছে ইমান সময় লগাব লাগেনে মইতো কেতিয়াবাই বনাব দিলোঁ এতিয়া কিয় হোৱা নাই বুলি সুধিলে কেং কেঙাই উঠিব লগত আকৌ হু হু হা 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 এইবিলাক আছেই নহয় মই চাহকাপ খোজোতেই ইমান খং কৰিব লাগেনে যেতিয়ালৈকে মন যায় তেতিয়ালৈকে বনোৱা হা কি কি হৈছে বয়সৰ চাপ নাই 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 বয়সৰ চাপ পৰা নাই হাঁহি থাকিলে বয়সৰ চাপ নপৰে তুমি ধুনীয়া হৈ আছা হা অ দাঁত হৈৰা তোমাৰ দাঁতকেইটা মুকুতা আলেখীয়া হৈ আছে তুমি যিকোনো টুথপেষ্টৰ এডভাৰটাইজ কৰিব পাৰিবা আৰু যেন নাই এতিয়াৰ পৰা ৰাতি লাইট জ্বলালেও হ'ব তোমাৰ দাঁতৰ পোহৰতে গোটেইখন জিলিকি থাকিব এই মালটো লক হৈ গৈছে
আচ্ছা আচ্ছা কিন্তু এইটো লগ লগাব হলে মইতো তোমাক মারিব লাগিব কেনেকৈ মারো এইখিনি সাহসটো মোৰ নাই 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 তথাপিও কাকতি তই তোৰ পৰিবাৰক ভাল কৰিবই লাগিব আৰা মোৰ লৈছো মোৰ খং উঠিছে চৌল দিয়া ঠিক হল বুঝছে থ্যাংক ইউ ওয়েলকাম কি আপুনি মোক সরিয়ালে হ্যাঁ ইমান সাহস আপনার আই বুপায়ে মোর গাত হাত দিবলে সাহস করা আছিল আর আপুনি মোক সরিয়াবলে সাহস কইলে মই আপনা কি করো সাই থাকক মই কেস দিম থাপ কেস দিম মহিলা সমিতিত কেস দিম কলকলতা মহিলা সমিতির বিউটি দেখালে মই ফোন করিম আপনি সাই থাকক মই আপনা কি করি আছো সাই থাকক আপনি মোর ফোন তো কত কত মোর ফোন ফোন তো পাগড় আছে হে ভগবান এ উল্টা বুঝিলে নহয় আরে ভাই এইটু বেমারত সর মারিবই লাগিব সর না মারিলে মুখখন কেনেকৈ জাপ খাব এতিয়া এওঁ ফোন কৰি সারা দুনিয়াক জনাই দিব মোক ডিভোর্স লাগে কেতিয়া কাইলে লাগে মই থানত ভৰাম কেস দিম মই মোৰ মা দেউতাই ইমান ধুনীয়া গালখন মোক চুমা খাবলে দিছিল আৰু আপুনি তাত হাত লগালে এতিয়া খাওঁ দিয়া নহব নহব মই ৰৈ থকাত নাই মই চাই থাকক মই আপোনাক কি কৰি আছো চাই থাকক তুমি কৰি দিলা থেংক ইউ বাহ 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 তুমি সংগঠনত সোমাই দিয়া বুইছা ঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গাৰ্মী কোকাৰো চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক মেগী নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এ চি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ पीपल के पैर में कहे नहीं फुलवा तू नहीं जाना रामा हम नहीं जाना हम नहीं जाना रामा तू नहीं जाना अरे पीपल अरे कौन अरे का परेशानी बा अरे माली बाबू है का आइए ना खुलाई तो है अरे आप এটা রাত কো কি ইতনা রাত কো হ্যাঁ দীপক হয় মূর কারণে কোনো রাতি দিন নাই মই জেতিয়াই তেতিয়াই জলে তলে যাব পারো আসলতে তুমি মুখ শুনি পোয়া নাই মই আসলতে এই ভাড়া ঘরের প্রায় মালিকই হয় মালিক আপনি মালিক আছে লেকিন মালিক তো দুসরা আছে কজন ডাঙর মালিক মই সরু মালিক বাক শুনি পোয়া বা কোন বা মালিকনিক শুনি নুপোয়া মালিকনির মই ভাগ হয় মালকিন কা ভাই মতলব তো সালা হুয়া সালা হয় মোর বিনা অনুমতি ইয়াত একো নহয় হ্যাঁ বাত তো সহি হ্যাঁ আমার দেশ মে সালা কা বহুত ডিমান্ড হ্যাঁ মনিস্টার ভি বন জাতা হ্যাঁ গম পালা না হয় গটিকে ইয়াত তুমি থাকিব নোয়ারা ঘর খালি করা কা হে সালা বাবু হামসে কা তকলিফ হাম তো একদম হাতরন মানু এ সব না করিব এ না না ভাড়া ঘরের একটা সম্মান আছে ভাড়া ঘর তোমাক রাখি ভাড়া ঘরের সম্মান লাভ করিব নোৱাৰো নহয় अरे का बात कही से एक भी समझ में ना आयल ये सला बाबू हम से कोई गलती हुई का अरे माफ कर दियो ना अब सला बाबू ऐसे हमको तो पता ही नहीं था ए हवा हवा ए सला बाबू तनिक बैठिए ना मुथते तुम ही यार थकिबो नुआरा बहुत गोली चली आसा न होय हेबलाकर घर बिसाई लबा जुआ ए सला बाबू काहे रकम कही से बहुत मुश्किलत पर जम ना पैर पकड़िसो ए सब न करिबो ना ठीकदार करा दे ঠিক আছে দশ দিন তুমি ইয়াত থাকা এই দশ দিনৰ ভিতৰত তুমি বেলেগত ঘৰ বিচাৰি ল'বা বুজিলা আৰু এটা কাম কৰিবা কালি ৰাতিপুৱা মোৰ এই চুলিখিনি ধুনীয়াকৈ ছেটিং কৰি দিবা একদম হিৰো মাফিক হা আচ্ছা খানা কি বনাইছা কা বনায়গা সারা বাবু গৰীব মানুহ আছো হা এক পুৱা খাসি মাংস লিছো অ হয় নেকি বনা বনা তোমালোকে আকৌ ৰুটিহে খাবা এ জ্বলা চলাব অলপ বেছিকৈ দিয়া দেই অলপ কমকৈ দিবা প্ৰব্লেম হয়তো ঠিক আছে বনোৱা আজি খানাটো ইয়াতে খাই যাম ন খালি মই তোমাক ইয়াত বেছিদিন ৰাখিব নোৱাৰিম ভাড়াঘৰৰ ষ্টেণ্ডাৰ্ডৰ কথা এটা আছে তোৰ ঠিক আছে বনোৱা মই আহি আছোঁ হা
का परेशानी बा फिर दस दिन दूसरा घर खुशी बला की वो बहुत मुश्किल आसे की अरे निदिला हो ना की यहाँ ते खुना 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 बुझी चु मुर कथा तो खुनी लुआ खुनी बने हाँ ऐता काम करा আমার প্রেসিডেন্ট সেক্রেটারি তোমালোকে লক করি কথা পাতা দাদা হতে কিবা বুদ্ধি দি দিব একো চিন্তা করব না লাগে কি কইছে হ্যাঁ পুলিশত দিব আরে কেনেকে পুলিশত দিয়ে মই সাইলম টু আরে গুটে অসম জ্বলি যাব অসম মখিমুর ছাত্র কেনা হয় সবকে মখিমুর করে পেলাম চিনি পোয়া নাই কথা কবলে আইছে পুলিশত দিয়ার ভাবুকি দিয়ে সাইলম নহয় দেয়া বড়িয়া থা আ সচাকৈ থানালৈ যাম বুলি কৈছে নেকি এ কৈছে সাহস থাকিব লাগিব নহয় এ নহয় বিৰাট খং উঠি আছে সচাকৈ থানালৈ যাবও পাৰে এনেকুৱা খং বহুত দেখিছো হে এনেকুৱা খং আমি পানী কৰি দিম হে তেৰিকা নহয় ও অকস্মাত থানালৈ গলে কথাবিলাক কিবা গণ্ডগুলিয়া হৈ যাব জামিন পোৱা নাযাব ডাইৰেক্ট কোৰ্টত হাজিৰ কৰা হে হ'ব হে ভগৱান টিভিয়ে গম পালেতো গোটেই ছাত্ৰ কৰি পেলাব পুৰা ভিলেইন বনাই দিব মোক তুমি সঁচাকৈ কৈছা নেকি হে তেৰি কা মিছাকৈ ক'ব লগা কি আছে ভাই বৰ ভুল হৈ গ'ল মই কৈ ল'ব লাগিছিল যে এই কামটো মই এই কাৰণে কৰিব লৈছো আচ্ছা তুমি এই গোটেই কথাবোৰ কেনে গম পালা কেনো মূৰ্খৰ দৰে কথা শুন মই নিজে কৰা কামটো মই নিজে নাজানিম নেকি তুমি কি কৰিলা তুমিও ধন চন দাবী কৰিছা নেকি নহয় অ ধন দাবী কৰা নাই চৰ এটা মাৰিব লগা হ'ল কি কোৱা আরে আমি করব নোৱাৰা কাম এটা তুমি কৰি দিলা থ্যাংক ইউ বাহ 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 তুমি সংগঠনত সোমাই দিয়া বুঝছা সংগঠনত সোমাই দিয়া আরে মূর্খ তোর এই বাবা মারে শুনিলে তোর নামো থানাত দিয়ে দিব মারর বিরাট খং মার খং মার আকো কি হল আর তুমি কার কথা কই আছা তই কার কথা কইছ মই দোকানী এটার কথা কইছো ময়ো তো দোকান দোকান হ্যাঁ হে তেরি কা মই মারর কথা কই আছো হাই কি হাই এই দল ল কথা মতি একো লাভ নাই থার্ড ক্লাস এওঁ চাগে মাৰ চাগে থানালৈ গ'লে নাযাবা নাযাবা মোকে এৰি এয়া ফটুৱা অফিচত অফিচত সেইকেইজনীৰ লগত দিনটো গা ঘেলাই ঘেলাই ঘৰলৈ ঘূৰি আহি মোৰ এই চেহেৰাটো তেওঁৰ চাবলৈকে মন নাযায় মোৰ জানিবলৈ বাকী আছে মোৰ গাত হাত দিয়ে হা গালত হাত দিয়ে কৈছো নহয় সৰুৰে পৰা এইখন গাৰত কিমানে চুবা খালে আৰু এতিয়া এতিয়া এইখন গালে চৰো খালে হা গালখন চৰ খাবলৈ দিছে হা নাই নাই আৰু নহ'ব আৰু সহ্য কৰা নহ'ব কৈছো নহয় আৰু সহ্য কৰা নহ'ব ক'লা কাপোৰবোৰ ক'ত থলো নাই নাই মই ক'লা কাপোৰ পিন্ধিম প্ৰতিবাদ কৰিম মই এইবোৰৰ শুনাচোন দিনটো গা ঘেলাই ঘেলাই ঘৰলৈ ঘূৰি আহি মোৰ এই চেহেৰাটো তেওঁৰ চাবলৈকে মন নাযায় মোৰ জানিবলৈ বাকী আছে হে ভগৱান আৰা তুমি কথাবিলাক কোনফালে পোনাইছা হে শুনা মই যিটো ক'ব খুজিছো সেইটো তুমি শুনাচোন তাৰ আগতে বহাচোন নাই নাই বহিবলৈ সময় নাই মোৰ বহিবলৈ সময় নাই চাওঁ গুচক আৰা নাযাবা নাযাবা মই তোমাক মাৰো বুলি মৰা নাই হে ইমান জোৰকে মৰা চৰটো মাৰো বুলি নমৰা চৰ কথা কবলৈ আহিছে মোক বুৰ্বকো নাই হা এই কমলা হকা ধৰাক বুৰ্বকো নাই চাওঁ আঁতৰক বুলি কৈছো নহয় নিদিও নিদিও তোমাক যাবলৈ নাযাবা আঁতৰক বুলি কৈছো দেৰি হৈছে তেৰি কা কথাবিলাক বুজা নাযাবা মই যামেই মই যাবই লাগিবই যা চাওঁ দেৰি হৈছে অহ ৰাম হে ৰা থানালৈ গলে আমাৰ বদনাম চদনাম নহ'ব নেকি মই এই ৰাতিখন থানালৈ নাযাওঁ বাথৰুমলৈহে যাওঁ কিন্তু কাইলৈ ৰাতিপুৱাই মই বিউটি ডেকাৰ ওচৰলৈ যাম তেওঁৰ লগত মই আলোচনা কৰিম তেওঁ যি সিদ্ধান্ত দিব মই সেইটোকে কৰিম আঁতৰক বুলি কৈছো ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি
নাই দিগদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়ারটেল ইন্ডিয়াৰ ফাস্টেষ্ট নেটৱৰ্ক গৰ্মী কুকাৰৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ৱেষ্টমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগি নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ